অসম জাতীয় যুব ছাত্র পরিষদৰ ভাতৃ সংগঠন জাতীয় শ্রমিক পরিষদৰ নাহৰকটীয়া আঞ্চলিক সমিতিৰ উদ্যোগত আৰু নাহৰকটীয়া মিষ্টি সন্থাৰ সহযোগত নাহৰকটীয়া নগৰৰ মাছমজি আজি নাহৰকটীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সমীপত আজি তিনি ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি এটা কথা স্পষ্ট কৰিব বিচাৰিছে যে ইয়াত বৃহৎ সংখ্যক শ্রমিকসকল দক্ষতা থকাৰ পাছতো কিন্তু নাহৰকটীয়া বৃহত্তৰ নাহৰকটীয়া অঞ্চলত যিসমূহ চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান নিৰ্মাণ কাৰ্য চলি আছে তাত কিন্তু এই থলুৱা দক্ষতা থকা শ্রমিকসকলক বঞ্চিত কৰি বাহিৰাগত সন্দেহজনক কিছু শ্রমিকক নিয়োগ কৰা কাৰ্যক আজি ধিকার জনায় আজি এই অবস্থান ধর্মগত চলি পৰা এটা আহ্বান জনাব বিচাৰিছে যে অতি শীঘ্ৰে যিসমূহ ব্যক্তিগত ঠিকাদাৰী প্রতিষ্ঠানৰ কাম চলি আছে সেই কামত যদি 100% থলুৱা শ্রমিকক নিয়োগ নকৰে অনাগত দিনত কিন্তু এই কাৰ্য ব্যাপকভাৱে ৰাজপথলৈ আগমন ঘটিব। আজি আমি এই অবস্থান ধর্মগত স্থলীৰ পৰা এখন স্মাৰকপত্ৰ আমি জিলা আয়ুক্তলৈ আজি প্ৰেৰণ কৰিব। নাহৰকটী ৰাজহচকৰ বিষয়া যোগেদি এটা কথা স্পষ্ট কৰিছে যে ইমান দক্ষতা থকা শ্রমিকসকলক যি পেটে ভাতে মৰা নীতি গ্ৰহণ কৰিছে তেওঁলোকক আমি এটা কথা সুকীয়াই দিব বিচাৰিছোঁ যে এই দক্ষতা থকা শ্রমিকসকলক শীঘ্ৰে যিসমূহ কাম বৃহত্তৰ নাহৰকটীয়া অঞ্চলত চলি আছে সেই কাৰ্যত কিন্তু 100% থলুৱা শ্রমিকক নিয়োগ কৰিব লাগিব আৰু যিসকল বহিৰাগত সন্দেহজনক শ্রমিক নিয়োগ হৈ আছে অতি শীঘ্ৰে তেওঁলোকক বিতাড়িত কৰিব লাগিব। অন্যথা কিন্তু অসম জাতীয় যুৱ ছাত্র পৰিষদৰ লগতে ভাতৃ সংগঠন জাতীয় শ্রমিক পৰিষদে কিন্তু ক্ষান্ত হৈ নাথাকে ৰাজপথৰ হাতত এয়া কিন্তু তীব্ৰতৰ আন্দোলন গঢ়ি তুলিব আৰু লগতে এটা কথা জাতীয় দায়িত্ব পালন কৰি যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান উদ্যোগত অসমীয়া নামফলক এতিয়ালৈকে ব্যৱহাৰ কৰা নাই অতি শীঘ্ৰে কিন্তু নামফলক অসমীয়া ভাষাত ব্যৱহাৰ কৰি জাতীয় দায়িত্ব পালন কৰিবৰ কাৰণে সমগ্র অসমৰ ৰাইজক তথা ব্যৱসায়ী সমাজক আমি এই অবস্থান ধৰ্মঘট থলীৰ পৰা বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। অন্যথা কিন্তু তেওঁলোকে যিসমূহে এই কাৰ্যক তেওঁলোকে গুৰুত্ব প্ৰদান কৰা নাই কিন্তু তেওঁলোকে বাধা সন্মুখীন হ'ব কাৰণে প্ৰস্তুত থাকিব লাগিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।